পঞ্চায়েত বিধায়ক মৃণাল শইকীয়াই কেইবাখনো বাগিচাৰ ৰাইজৰ বাবে আগবঢ়ালে ফাকুৱাৰ উপহাৰ। চাৰিটাকৈ স্থানত বিশুদ্ধ খোৱাপানী যোগান আঁচনি উদ্বোধন কৰি ফাকুৱাৰ উপহাৰ দিয়াৰ কথা উল্লেখ কৰে বিধায়কজনে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগানৰ সপোনক বাস্তৱায়িত কৰাৰ উদ্দেশ্যে খুমটাইৰ বাগিচা অঞ্চলত উদ্বোধন কৰা হ'ল চাৰিটাকৈ পানী যোগান আঁচনি। খুমটাই, সেন্দুৰিটিং, কৰ্মীচুক আদি চাৰিটা স্থানত বিশুদ্ধ খোৱাপানীৰ প্ৰকল্প উদ্বোধন কৰি ফাকুৱাৰ উপহাৰ দিয়াৰ কথা উল্লেখ কৰে বিধায়কগৰাকীয়ে। জলজীৱন আঁচনিৰ অধীনত প্ৰায় 5.50 কোটি টকাৰে নিৰ্মিত পানী যোগান আঁচনিসমূহে কেইবাহাজাৰ চাহ বাগিচাৰ ৰাইজক বিশুদ্ধ খোৱাপানী যোগান ধৰিব। আনহাতে বাগিচা অঞ্চলত বিশুদ্ধ খোৱাপানীৰ অভাৱৰ বাবেই ডায়েৰিয়াৰ প্ৰাদুৰ্ভাৱ অত্যাধিক, সেয়ে শীঘ্ৰে সকলো স্থানতে পানী যোগান আঁচনিৰ ব্যৱস্থা কৰা হৈছে। বৰ্তমান গোলাঘাট জিলাত ডায়েৰিয়াৰ প্ৰকোপ নিয়ন্ত্ৰণ হ'ব বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে। আনহাতে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা পানী যোগান আঁচনিকেইটাৰ বাবে স্থানীয় ৰাইজে ধন্যবাদ জ্ঞাপন কৰে। আজি আমি চাৰিটা পানী যোগান আঁচনি আমি উদ্বোধন কৰিলোঁ। খুমটাই বাগান, হাওতলি বাগান, সেন্দুৰিটিং বাগান, আৰু এইটো হাজাৰ হাজাৰ মানুহ, কেইবাহাজাৰো মানুহ ইয়াত উপকৃত হ'ব। আৰু আমাৰ মুঠ 5 কোটি, 5.5 কোটি প্ৰায় এমাউণ্টৰ এই পানী যোগান আঁচনিকেইটা উন্মোচন কৰা হয়। আৰু ইয়াৰ পৰা আচলতে আমাৰ বাগান এৰিয়াত দেখা যায় যে ডায়েৰিয়া, কলেৰা, এই বাগান হেৰিবিলাক অসুখবিলাক বাগান এৰিয়াত বেছি, কিয়নো বিশুদ্ধ খোৱাপানী বাগান এৰিয়াত খুব অভাৱ থাকে। সেইকাৰণে এই পানী যোগান আঁচনিকেইটা যে দিলোঁ, এইকেইখন বাগানৰ মানে পানীৰ অভাৱটো প্ৰায় সম্পূৰ্ণ হৈ গৈছে। হয়, ডায়েৰিয়া অসুখটো খুব সমাজত বৃদ্ধি পাবলৈ হৈছে। সেইকাৰণে আমি চেষ্টা কৰিছোঁ যে যিমান সোনকালে পাৰোঁ এই পানী যোগান আঁচনিবিলাক, যি কামবিলাক চলি আছে, সোনকালে যাতে মানুহৰ পাবলৈ আৰম্ভ কৰে, আৰম্ভ যাতে কৰিব পাৰোঁ, সেইটো কাৰণে আমি চেষ্টা কৰি আছোঁ। কাৰণ পানীৰ পৰাই, বিশুদ্ধ পানী নাখালেই ডায়েৰিয়াৰ সৃষ্টি হয়, মানুহ ডায়েৰিয়াত আক্ৰান্ত হয়। আৰু সেইকাৰণে আশা ৰাখিছোঁ যে আমাৰ সোনকালে সকলো স্কিম আমাৰ সম্পূৰ্ণ হ'ব আৰু লোক বেমাৰৰ পৰা, বহুত বেমাৰৰ পৰা মুক্ত হ'ব। আজিকালি মোবাইলৰ যুগ, কোনোবাই ফটকৈ দি দিয়ে এনেকুৱা, সেইটো আৰু বহুত চেষ্টা কৰি থকা হৈছে সবফালৰ পৰা, সেইটো বাতিল কৰিছে। এইটো এটা ডাঙৰ ব্যাধি হৈ পৰিছে যে প্ৰশ্নকাকল ফাটিল, যিমানে ডিজিটেলাইজ হৈছে এইবিলাক আচলতে। দেৰগাঁৱৰ পৰা গৌতম বৰা, ৰিপৰ্ট মাই নিউজ এনি।